হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে এইটো এডেনিয়াম ডেজাৰ্ট ৰ'জ বুলিও কয় বা এডেনিয়াম বুলিও কয়। আচলতে ইয়াক এডেনিয়ামে কয়। আজি আপোনালোক দেখুৱাম মই চাইছোঁ এইটো এডেনিয়াম কিমান ধুনীয়াকৈ ফুল ফুটিছে। এইবিলাক বহুত কলি আহিছে, এইবিলাক বহুত কলি আহিছে ইয়াত। এইটো কলি। এতিয়া আপোনালোক দেখুৱাম মই কেনেকৈ ইয়াৰ যত্ন লৈছোঁ। প্ৰথমতে এনেকৈ মাটিবিলাক এনেকৈ কৰি দিব, খান্দি দিব। এনেকুৱাকৈ খান্দোৱাৰ পিছত আপোনালোকে ইয়াত 1 চামুচ DAP চাইছে, এইটো DAP 1 চামুচ DAP দিব। চাৰিওফালে এনেদৰে দিব। তাৰপিছত আধা চামুচ দিব ছুপাৰ ফছফেট আৰু আধা চামুচ দিব পটাছিয়াম বা পটাছ। যদি আপোনালোকৰ ছুপাৰ ফছফেট বা পটাছিয়াম নাই, তেনেহ'লে আপোনালোকে অকল DAP দিব, বা যদি DAP আৰু ছুপাৰ ফছফেট নাই, তেন্তে আপোনালোকে অকল পটাছ দিব, বা পটাছ নাথাকিলে আপোনালোকে ছুপাৰ ফছফেট দিব, বা ছুপাৰ ফছফেট পটাছ দুয়োটাই আছে দুয়োটাই দিব, তিনিটা থাকিলে তিনিটাই দিব, বা অকল DAP থাকিলে DAP দিলেই হ'ল। এনেকৈ ধুনীয়াকৈ দিব। তাৰপিছত ইয়াত পানী দিব। পানী আপোনালোকে ইয়াত কমকৈ দিব। যেতিয়া সাৰ দিব বা যি দিব, আপোনালোকে ধুনীয়াকৈ ইয়াত পানী দিব, যাতে পানী টপে তলেদি পানী ওলায়। যেতিয়ালৈকে নোলায় তেতিয়ালৈকে আপুনি দি থাকক। আৰু ইয়াত আপোনালোকে যেতিয়ালৈকে একেবাৰে শুকাই নাযায় তেতিয়ালৈকে ইয়াত পানী নিদিব। বেছিকৈ পানী দিলে যদি পানী ইয়াত জমা হৈ থাকে, তেন্তে ইয়াৰ শিপাবিলাক পচি যাব, আৰু ইয়াৰ যিটো কৰ্ডেক্স চাই আছে, এই কৰ্ডেক্সটোৱে পচি যাব, তেতিয়া গছটোৱে মৰি যাব। কেনে যদি আপোনালোকে ৰুব বিচাৰে, বা যদি কেতিয়াবা আপোনালোকে পুলি আনে, তেনেহ'লে আপোনালোকে এনেকৈ ৰুব, যাতে ইয়াত 50% বালি, 30% মাটি আৰু 20% গোবৰ সাৰ, বা 40% বালি, 30% মাটি, 30% গোবৰ সাৰ, বা যিকোনো দিলে হ'ল। আৰু ইয়াত আপোনালোকে কি দিব পাৰে, বনমিল আৰু লগতে অলপ ফাঞ্জিচাইড দিব। যেনেকুৱা চাফ আছে, চাফটোৱে ভাল, বা আপোনালোকৰ যদি ফাঞ্জিচাইড নাই, তেনেহ'লে আপোনালোকে ইয়াত এঙাৰ বা ছাই যিকোনো দিলেই হ'ল। আৰু আপোনালোকে অকণমান 5% মান ইয়াত কি দিব পাৰে, কক'পিটো দিব পাৰে। কক'পিট নাদিলেও চলে। বেছিকৈ কক'পিট দিলে ইয়াত পানী জমা হৈ থাকিব, বা পানী মাটি ভিজাই থাকিব, তেতিয়া আপোনালোকৰ এইটো কৰ্ডেক্সটো পচি যাব পাৰে। গতিকে আপোনালোকে কক'পিট নিদিয়াই ভাল। যিমান পাৰে আপোনালোকে বালি, মাটি আৰু গোবৰ সাৰ, আৰু গোবৰ সাৰ এনেকুৱা গোবৰ সাৰ দিব যাতে 2 বছৰ বা 3 বছৰ পুৰণি গোবৰ সাৰ দিব, আৰু একেবাৰে গুড়া হৈ যোৱা, ফুল্লি ডিকম্প'ষ্ট হোৱা, বা আপোনালোকে গোবৰ সাৰ যদি নাই তেনেকুৱা ভাৰ্মিকম্প'ষ্টটোৱে বেছি ভাল হ'ব। যিহেতু ভাৰ্মিকম্প'ষ্ট একেবাৰে পূৰা ডিকম্প'ষ্ট হৈ থাকে, আৰু তাত পোক চোক কোনো নাথাকে, সেইটো ভাৰ্মিকম্প'ষ্টে ভাল হ'ব ইয়াৰ ফলত। গতিকে চাওক, এইটো ফুলটো কিমান ধুনীয়া হৈছে। এইটো ডাবল হয়, ডাবল পেটেল। ইয়াত পোকে ধৰিছে। মই কেইদিনমান যত্ন ল'ব পৰা নাছিলোঁ বৰষুণৰ কাৰণে। ইয়াত ঔষধো দিব পৰা নাছিলোঁ। আপোনালোকে যদি ইয়াত পোকৰ কাৰণে ঔষধ দিয়ে, তেনেহ'লে আপোনালোকে নিম অইল দিব পাৰে। যদি নিম অইল আছে, তেনেহ'লে আপোনালোকে 1 চামুচ নিম অইল 1 লিটাৰ পানীত দি আপোনালোকে স্প্ৰে কৰি দিব পাৰে। বা আপোনালোকৰ যদি বেলেগ কেমিকেল পেষ্টিচাইড বা ইনছেক্টিচাইড আছে, তেনেহ'লে আপোনালোকে যিকোনো অনুগৰ বা বেবী ষ্টিম
বা থাইমাইট বা একা আপোনালোকে যিকোনো দিব পাৰে। বা যদি আপোনালোকৰ এইবিলাকো নাই বা নিম অইলো নাই, কেমিকেলো নাই, তেনেহ'লে আপোনালোকৰ ঘৰত যদি নিম গছ আছে তেনেহ'লে নিম গছৰ পাতবিলাক পানীত সিজাই পানীখিনি ঠাণ্ডা কৰি আপোনালোকে ঠাণ্ডা কৰাৰ পিছত দিব পাৰে, তেতিয়াহ'লে ইয়াৰ পোকবিলাক যাব। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।